মানবতাক লজ্জিত করা এটা দৃশ্য সভ্য সমাজত অসভ্যালী দানবরূপী মানবর নিকৃষ্ট কাণ্ড तो मैं पढ़ाई कर रही थी तो दैट टाइम मैंने विंडो खोल के कर्टिन को अप करके रखा था तो अराउंड 5:35 से लेके 5:30 तक ये इंसान मुझे न्यूट मतलब दिखा रहा था गंदा बिहेवियर दिखा रहा था तो मैंने सोचा कि माइट बी ही इज डूइंग इट अनइंटेंशनली तो मैं फ्रेश होके आई फ्रेश होने के बाद भी वो मुझे देख के ही ये सब गंदा काम करके दिखा रहा है सोशल मीडिया एगोरा की जुबतीर एटा वीडियो पोस्ट বস্তুত স্পষ্ট লিখা আছে কেনেদরে দৈনন্দিন এই ছাত্রী আবাসটোৰ সন্মুখত ভিডিঅটোত দেখা যুৱকজনে প্ৰদান কৰি আহিছিল অশ্লীল ইংগিত পুৱা গধূলি প্ৰায়ে মুকেশ হুণ্ডাইৰ ছাৰ্ভিচিং চেণ্টাৰত নিৰাপত্তাৰক্ষী হিচাপে কাম কৰা গোকুল মেধি নামৰ যুৱকজনে হোষ্টেলটোৰ সন্মুখত দেখাই আহিছিল অশ্লীল ইংগিত অবশেষত হোষ্টেলটোৰ এইগৰাকী যুৱতীয়ে সাহসিকতাৰে যুৱকজনৰ সকলো কুকৰ্ম নিজৰ মোবাইলত আবদ্ধ কৰি পোষ্ট কৰিছিল ছ'চিয়েল মিডিয়াত I have noticed in past days, past few days में मैंने ये चीज़ को notice किया. Notice करने के बाद मैंने सोचा कि ये video ले ली तो क्योंकि मेरे बोलने में कोई विश्वास नहीं करेगा. So I took the video and uploaded in Facebook. So because of Facebook मतलब views की वजह से it has like very strong action लिया गया. जी तो हम अगर video देखा पालू, ताते गम पालू जे देखे थे खोसे के इतना लोजनियो काम कुड़ी से. আৰু সিহঁত আমাৰ হিন্দুৱাই ষ্টাফ নহয় আমি ইয়াতে সিহঁতক ব্যক্তিগত হিচাপে ছিকিউৰিটি হিচাপে ৰাখিছিলোঁ ছ'চিয়েল মিডিয়াত যুৱতীগৰাকীৰ পোষ্টটো ভাইৰেল হোৱাৰ পিছতেই তৎপৰ হৈ পৰিল মহানগৰ আৰক্ষী লগে লগে গোকুল মেধি নামৰ নিকৃষ্ট মানসিকতাৰ যুৱকজনৰ সন্ধানত খ্ৰীষ্টিয়ান বস্তিত থকা মুকেশ হুণ্ডাইৰ ছাৰ্ভিচিং চেণ্টাৰত গৈ উপস্থিত হ'লগৈ দিছপুৰ আৰক্ষী কিন্তু আৰক্ষী অহাৰ পূৰ্বেই পলাই যাবলৈ সক্ষম হয় গোকুল মেধি নামৰ নিকৃষ্ট মানসিকতাৰ যুৱকজন ইতিমধ্যেই আৰক্ষীয়ে গোকুল মেধিৰ বিৰুদ্ধে অনুসন্ধান অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত সন্ধান পোৱা নাই লম্পট যুৱকজনৰ লম্পট যুৱকৰ এই নিৰ্লজ্জ কাণ্ডক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ এই নিকৃষ্ট কাণ্ডক ধিক্কাৰ গৰিহণা দিছে সকলোৱে গতি অতি দুৰ্ভাগ্যজনক কথা আপুনি যদি কয় একে নিম্ন খাপৰ ক'ৰবাৰ এই কাম কৰা মানুহে এটা কাৰোবাক ৰেপ কৰিছে সেইটোতো আপুনি টিভি কেমেৰাত ধৰা পৰিছে কাৰণে সেই ৰেপটো ধৰিছে যোনে প্ৰশাসনৰ বাকজৰি চলায় যাৰ ওচৰত আমি ন্যায় বিচাৰি যাওঁ তেওঁলোকে দেখোন ন্যায় দিব নোৱাৰে ল'ৰাজনক গ্ৰেপ্তাৰ কৰি তাৎক্ষণিকভাৱে শাস্তি দিয়াৰ ব্যৱস্থা কৰক আৰু এইটো যদি থৈ দিয়ে গ্ৰেপ্তাৰ কৰি তেতিয়াহ'লে এইবিলাকৰ কোনো নিৰাময় নহ'ব সকলো ধৰণৰ অপৰাধৰ অন্যতম কাৰণ হৈছে মানুহৰ মানসিক স্বাস্থ্য আইনৰ কথা ক'বলৈ আচলতে একোৱেই নাই ইতিমধ্যে আপোনালোকে দেখিছে কিমানবোৰ ঘটনা ঘটি গৈছে আইনে একো কৰিব পৰা নাই বিগত কেইমাহমান পূৰ্বে যোৰহাটতো সংঘটিত হৈছিল অনুৰূপ ঘটনা কিন্তু অতি ক্ষিপ্ৰতাৰে যোৰহাট আৰক্ষীয়ে কম সময়ৰ ভিতৰত লম্পট যুৱকজনক আটক কৰি দক্ষতাৰ পৰিচয় দিছিল প্ৰশ্ন উঠিছে যোৰহাট আৰক্ষীৰ দৰেই সফল হ'বনে দিছপুৰ আৰক্ষী কেমেৰা পাৰ্চন নিতুল কৃষ্ণ উজ্জ্বল দেউৰীৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা আৰু বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট